গাইজ আজি গোলাঘাটৰ নিচেই কাষতে থকা ৱাটাৰফলটোলৈ যাওঁ বলক। গাইজ ডেইলি ব্লগছৰ নতুন এটা এপিছডলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই যাবলৈ লৈছোঁ আমাৰ গোলাঘাটৰ কাষতে থকা এটা ৱাটাৰফললৈ, যিটো আছে কাৰ্বি আংলঙত। বলকচোন আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। নমস্কাৰ মই বিকাশ। আজি মানে বুলেটখন লৈ ওলাইছোঁ আৰু মই গৈ আছোঁ কয়লামাটি ৱাটাৰফললৈ। গাইজ আহি পালোহি এতিয়া কয়লামাটি একদম ওচৰতে আৰু মানে অকণমান ওপৰলৈ যাব লাগিব। এইখিনি পৰা বাইক নাযায়, বাইকখন এখন ইয়াত থলোঁ আৰু এইটো হ'ল ৰাস্তা। চক গাইজ ট্ৰেকিং কৰা সকলে কিন্তু মজা পাব দেই। মই ট্ৰেকিং কৰা লোৱা নহয়, বডি ৱেইট বেছি হৈ গৈছে, পুৰম ভাগৰ লাগিছে। গাইজ আহি পাই গ'লো সেই কয়লামাটি ৱাটাৰফল। মই ঠিক 2021 চনত আহিছিলোঁ। বলচোন চাওঁ কেনেকুৱা হৈ আছে ৱাটাৰফলটো। গাইজ মই গা চা ধুই আহিলোঁ। বাকী ভিডিঅ'টো ইমানলৈকে চোৱাৰ কাৰণে ধন্যবাদ আজিলৈ। বাই বাই।